মোদী মেৰিয়টৰ খবৰ পাইছেনে? পাইছেনে খবৰ মোদী মাল্টিপ্লেক্সৰ? দিল্লীত উদ্বোধন হ'ল মে মাহতেই, খবৰটো দিছে এগৰাকী কংগ্ৰেছ নেতাই। নতুন দিল্লীত উদ্বোধন হ'ল নতুন সংসদ ভৱন। সংসদ ভৱনক লৈ বিজেপি দল আৰু চৰকাৰ অত্যাধিক উৎফুল্লিত। চৰকাৰ আৰু বিজেপি দলে নৱনিৰ্মিত ভৱনটোক প্ৰধানমন্ত্ৰী মোদীৰ এক বৃহৎ সাফল্য বুলি দাবী কৰি আহিছে। কিন্তু তাৰ বিপৰীতে জ্যেষ্ঠ কংগ্ৰেছ নেতা জয়ৰাম ৰমেশে এই নতুন সংসদ ভৱনক লৈ তীব্ৰ অসন্তুষ্টি ব্যক্ত কৰিছে। তেওঁৰ মতে ভৱনটোৰ ইটোৰ লগত সিটোৰ কোনো যোগসূত্ৰ নাই। তাত প্ৰৱেশ কৰিলে উদ্দেশ্যহীনভাৱে ঘূৰি ফুৰা যেন লাগে। টুইটাৰত তেওঁ নতুন সংসদ ভৱনৰ বিষয়ে লিখিছে, নতুন সংসদ ভৱনে প্ৰধানমন্ত্ৰীৰ লক্ষ্য সফল কৰিছে। ইয়াক আচলতে মোদী মাল্টিপ্লেক্স অথবা মোদী মেৰিয়ট হিচাপেহে নামাকৰণ কৰা উচিত। এই নতুন ভৱনটোত বহি চাৰিদিনৰ পিছত অনুভৱ কৰিছোঁ যে ইয়াৰ মাজৰ ৰাস্তা তথা কৰিডৰবোৰে মানুহক সমস্যাতহে পেলাইছে। যদি এটা বিল্ডিঙৰ নক্সাই গণতন্ত্ৰ ধ্বংস কৰিব পাৰে, তেন্তে প্ৰধানমন্ত্ৰী মোদী এই ক্ষেত্ৰত সফল হৈছে। গণতন্ত্ৰ ধ্বংস কৰিবলৈ সংবিধান পুনৰ সংশোধন কৰাৰ দৰকাৰ নাই, বৰঞ্চ এনেকুৱা কিছুমান বৃহৎ সুসজ্জিত অট্টালিকা নিৰ্মাণ কৰি দিলেই হ'ল। নতুন আৰু পুৰণি সংসদ ভৱনৰ মাজত পাৰ্থক্য হ'ল এই নতুন অট্টালিকাটোত ইজনে সিজনক বাইনকুলাৰলৈ চাবলগীয়া অৱস্থা হৈছে। কংগ্ৰেছ নেতা জয়ৰাম ৰমেশে লিখিছে, বাইনকুলাৰলৈহে ইজনে সিজনক চাবলগীয়া অৱস্থা হয় সংসদ ভৱনৰ ভিতৰত। হলবোৰ বহুত ডাঙৰ। পুৰণি সংসদ ভৱনটো তেনেকুৱা নাছিল, তাত খোজকাঢ়িয়েই সহজতে ইফাল সিফাল কৰিব পৰা গৈছিল। এই নতুন অট্টালিকাটোৱে সংসদৰ কাম কাজ সুচাৰুৰূপে সম্পন্ন কৰাত অসুবিধাৰ সৃষ্টি কৰিব। তেওঁ লগতে কয়, তাৎক্ষণিকভাৱে দুয়োখন সদনৰ মাজত যোগসূত্ৰ স্থাপন কৰিব নোৱাৰি। পুৰণি বিল্ডিংটোত ৰাস্তা ভুল হ'লেও লগে লগে শুধৰাব পৰা গৈছিল, কাৰণ সেই বিল্ডিংটো আছিল বৃত্তাকাৰ। কিন্তু এই নতুন বিল্ডিংটোত আপুনি ৰাস্তা হেৰুৱাব। নতুন বিল্ডিংটোত মুকলি মুকলি নালাগে। সংসদত আগৰ দৰে মনটো শান্ত কৰি ৰাখিব নোৱাৰি। আনন্দৰে বিল্ডিঙৰ সন্মুখত পাৰ কৰা সুবিধাসমূহ নোহোৱা হ'ল। মই পুৰণি বিল্ডিংটোতেই গৈ ভাল পাম। নতুন বিল্ডিংটোত সকলোৱে অসুবিধা পাইছে, আনকি ইয়াত কাম কৰি থকা ষ্টাফবোৰেও অসুবিধা পাইছে। এই সমস্যাবোৰ কিয় হৈছে জানেনে? কাৰণ যিসকলৰ সুবিধাৰ বাবে বিল্ডিংটো নিৰ্মাণ কৰা হৈছিল তেওঁলোকৰ লগত আলোচনা কৰা হোৱা নাছিল। প্ৰধানমন্ত্ৰীৰ বাহিৰে কোনো সুখী নহয় নতুন ভৱনক লৈ। ধনৰ অপচয় বুলি সমালোচনা কৰিছিল 69গৰাকী বিষয়াই। আনকি সাভাৰকাৰ ভৱন নাম দিবলৈ কৈছিল তুষাৰ গান্ধীয়ে। উল্লেখযোগ্য যে নৱনিৰ্মিত সংসদ ভৱনক লৈ এইবাৰেই যে প্ৰথম আলোচনা হৈছে তেনে নহয়। ইয়াৰ আগতেও সংসদ ভৱনক লৈ বিতৰ্ক হৈছিল। সংসদ ভৱন উদ্বোধনৰ দিনা ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুক আমন্ত্ৰণ নকৰাক লৈ আপত্তি দৰ্শাইছিল বিৰোধী দলবোৰে। আনকি বিৰোধী দলবোৰ উদ্বোধনৰ অনুষ্ঠানত উপস্থিত থকাৰ পৰা বিৰত আছিল। চেণ্ট্ৰেল ভিষ্টা প্ৰকল্পৰ অধীনত এই নিৰ্মাণ চলিছিল। 2020 চনৰ 10 ডিচেম্বৰত এই নতুন ভৱনৰ আধাৰশিলা স্থাপন কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আধাৰশিলা স্থাপনৰ দিনা মোদীয়ে এই নতুন সংসদ ভৱনটো ভাৰতীয় গণতন্ত্ৰৰ বাবে মাইলৰ খুঁটি হ'ব বুলি দাবী কৰিছিল। ই আত্মনিৰ্ভৰ ভাৰতকো প্ৰতিনিধিত্ব কৰিব বুলি উল্লেখ কৰিছিল প্ৰধানমন্ত্ৰীয়ে। এই চেণ্ট্ৰেল ভিষ্টা প্ৰজেক্টটো প্ৰধানমন্ত্ৰী মোদীয়ে 2019 চনত আৰম্ভ কৰিছিল। এই প্ৰজেক্টৰ অধীনত দেশত বিভিন্ন নিৰ্মাণ কাৰ্য চলি আছে। ইয়াৰে এটা আছিল নতুন সংসদ ভৱন। নতুন সংসদ ভৱনটোত লোকসভাৰ সাংসদৰ বাবে 770খন আসন থকাৰ বিপৰীতে ৰাজ্যসভাৰ সাংসদৰ বাবে আছে 384খন। যুটীয়া অধিৱেশনৰ বাবে লোকসভাত মুঠ 1140খন আসনযুক্ত হল আছে। বিৰোধী দলবোৰে কোভিডে দেশৰ অৰ্থনীতি ভাঙি পেলোৱাৰ সময়ত ইমান ধন ব্যয় কৰি সংসদ ভৱন নতুনকৈ নিৰ্মাণৰ বিৰোধিতা কৰিছিল। কংগ্ৰেছ নেতা জয়ৰাম ৰমেশে ইয়াৰ নিৰ্মাণ চলি থকাৰ সময়তো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সমালোচনা কৰিছিল। প্ৰধানমন্ত্ৰীয়ে প্ৰকল্পটোৰ নিৰ্মাণ চলি থকাৰ সময়ত তাত গৈ পৰিদৰ্শন কৰা এখন ফটো শ্বেয়াৰ কৰি লিখিছিল, তেওঁ নিজেই প্ৰযুক্তিবিদ, তেওঁ নিজেই ডিজাইনাৰ আৰু তেওঁ নিজেই কৃতিত্বৰ দাবীদাৰ। মুঠ 69গৰাকী অৱসৰপ্ৰাপ্ত বিষয়াই এই নিৰ্মাণ কাৰ্য অপ্ৰয়োজনীয় আৰু ধনৰ অপব্যয়ৰ প্ৰতীক বুলি সমালোচনা কৰিছিল। মহাত্মা গান্ধীৰ নাতি তুষাৰ গান্ধীয়েও নতুন সংসদ ভৱনটোক সাভাৰকাৰ ভৱন হিচাপে নামকৰণ কৰিবলৈ আহ্বান জনাইছিল। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।